সকলোকে গম পাইছে যে ডকুমেণ্ট ভেৰিফিকেশ্যন আৰম্ভ হ'ব, কিন্তু এইবাৰ ভাবিবলগীয়া কথা যে এইবাৰ যিবিলাক এক্সট্ৰা কেৰিকুলাৰ এক্টিভিটিজৰ এন চি চি হওক, কালচাৰেল হওক, স্পৰ্টছৰ হওক, যথেষ্ট সংখ্যক প্ৰাৰ্থী হৈছে। আচলতে এইটো কি কাৰণে হৈছে, বহুত প্ৰাৰ্থী বৰ্তমান চিন্তাত আছে। কাৰণ চাওক, এইবিলাক যে দিছে কালচাৰেল আৰু স্পৰ্টছ, আপোনালোকে সকলোৱে জানে যে ষ্টেট লেভেল, এখন ষ্টেটক ৰিপ্ৰেজেণ্ট কৰা হ'ব লাগিব, অৰ্থাৎ নেশ্যনেল লেভেল। আপোনালোকক কালচাৰেল স্পৰ্টছ নেশ্যনেল লেভেল লাগিব। চাওক, কালচাৰেলৰ 1031টা, স্পৰ্টছৰ 470, এন চি চি 355। এন চি চিৰ কথা ক'ব নাযাওঁ, বাট স্পৰ্টছ আৰু কালচাৰেলত 1031টা পোষ্ট আছে। 31টা এজন প্ৰাৰ্থীয়ে এইবিলাক চাৰ্টিফিকেট দিছে, আৰু পোষ্ট আছে বৰ্তমান 5550টা। আৰু এক্সট্ৰা কেৰিকুলাৰ বা যিবিলাক আছে তাৰ 1856টা। চ' এইবাৰ হয়তো ইয়াত ডেফিনেটলি ভুৱা প্ৰাৰ্থী ওলাব, কাৰণ কালচাৰেল আৰু স্পৰ্টছত চাওক 1856টা এক্সট্ৰা চাৰ্টিফিকেট থকা কেণ্ডিডেট হয়তো অলপ, মোৰ মতে ইয়াত ডাউট ডেফিনেটলি আছে। গতিকে চৰকাৰে এইটো ভাল কাম কৰিছে। এইবাৰ ছিষ্টেমটো যে চেঞ্জ হৈছে, মোৰ মতে বহুতৰে যিসকলৰ কম মাৰ্কছ আছে টেটৰ বাহিৰে, যিবিলাকত টেটত চাপ'জ যিসকলৰ কম মাৰ্কছ আছে, কম নাম্বাৰ, তেওঁলোকে এইবিলাক হয়তো দুই এজন বা যথেষ্ট সংখ্যক 5% হ'লেও প্ৰাৰ্থী ইয়াত ৰিজেক্ট হ'বই। চাকৰি এটা পাবলৈ মানুহ ইমান এনেকুৱা কৰিব নালাগে আচলতে, ইমান চ' ছেল্ফ চেণ্টাৰ্ড বা এনেকুৱা টাইপৰ থিংকিংবিলাক বা এনেকুৱা ফেক কামবিলাক কৰিব নালাগে। ডি এল এল বি এডটো আছেই, কিন্তু এইবাৰ ডি এল এল বি এডৰ প্ৰাৰ্থী খুব কম ওলাব, কাৰণ তাত 5% লৈছে। কিন্তু এই কালচাৰেল আৰু স্পৰ্টছ এইবিলাকত নাম্বাৰবিলাক গোটাকে পায় কাৰণেই বহুতে হয়তো এনেকুৱা ধৰণৰ কামবিলাক কৰিছে। গতিকে এইটো অকল মই কোৱা কথা নহয়, সকলো প্ৰাৰ্থীৰ মাইণ্ডত এইবিলাক কথা খেলাব, কাৰণ যিসকলে টেট টিচাৰ এপ্লাই কৰিছে সকলোৱে মেচিয়ৰ। আৰু যিজনে এনেকুৱা ফেক কাম কৰে যিসকলে, তেওঁলোকেও ভাবিব নালাগে যে তেওঁলোক হাৰি যাব, কাৰণ অল আৰ মেচিয়ৰ। গতিকে আপোনালোক সকলো প্ৰাৰ্থীয়ে মন দিয়ক, ভিডিঅ'টো যিমান পাৰে শ্বেয়াৰ কৰক, আৰু ডি ডাব্লিউ কৰ্তৃপক্ষ যদি আছে আপোনালোকৰ চিনাকি, তেন্তে এইবিলাক কাম যাতে নহয় তাৰ কাৰণে আপোনালোকে গুৰুত্ব দিয়ক, যাতে ডকুমেণ্টছবিলাক পুংখানুপুংখভাৱে ক্লিয়াৰলি তেওঁলোকে ভেৰিফিকেশ্যন কৰে। আৰু ইয়াৰ পিছতে আমি আৰু এটা কথা গম পাইছোঁ, যে বহুত প্ৰাৰ্থীয়ে মিউচুৱেল নাপায় এপ্লাই কৰিছে, ইউ পি এল পিত এপ্লাই কৰিছে, এল পি ইউ এল পিত এপ্লাই কৰিছে, মানে পুনৰ পোষ্টটো তেওঁলোকে দখল কৰিব চাইছে। ইয়াত 12 চনত বা 13 চনত 15 চনৰ কথা নহয়, যিসকলে 2020, 2021, 2022 ৰিচেণ্টলি যিসকলে মানে চাকৰি পাইছে ৰেগুলাৰ, তেওঁলোকবোৰে ইয়াত এবাৰ ৰি এপ্লাই কৰিছে, প্ৰাৰ্থী ওলাব। গতিকে আপোনালোকে ডি ডাব্লিউ কৰ্তৃপক্ষৰ ফালে কথাবিলাক জনাওক, আমাৰ ভিডিঅ'ৰ তৰফৰ পৰা জনাইছোঁ, ভিডিঅ'টো শ্বেয়াৰ কৰক যাতে সকলোৱে গম পায়, আৰু এনেকুৱা ধৰণৰ কামবিলাক কৰিব নালাগে। চাকৰিটোৰ কাৰণে সকলো ইমান ছেল্ফ চেণ্টাৰ্ড হৈ যাব নালাগে, সকলোৰে কথা ভাবিব লাগে, তেতিয়া আমাৰ সকলোৰ কাৰণেই ভাল। থেংক ইউ, আৰু ভিডিঅ'টো যেন পাৰি শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰক আমাৰ চেনেলটো।